কেন্ডিডেট দিলে ভাল লাগিলহেঁতেন, কিন্তু যিজনক দিলে, মই শুনিছোঁ ৰূপহী সমষ্টিৰ গটঙাৰ পৰা তেওঁ পঞ্চায়তত উঠিছিল আৰু সেই পঞ্চায়তত সভাপতি হিচাপে 200 ভোট পাইছিল। গতিকে মোৰ বিৰুদ্ধে এজন প্ৰাৰ্থী ভাল নাপালে সেই কথাটোত অলপ দুখ লাগে, যদিও গণতান্ত্ৰিক প্ৰক্ৰিয়াটো আমি তেওঁক অলপ যুঁজিবই লাগিব। আজি আকৌ শুনিলোঁ, যোৱা পৰহি মই শুনিলোঁ, সাংবাদিক বন্ধুসকলৰ পৰাও বহুতৰ পৰা শুনিছোঁ যে মই আজি 20 বছৰ কাল সেই সমষ্টিক প্ৰতিনিধিত্ব কৰোঁ, কিন্তু এটা ঠাইত য'ত তেওঁ প্ৰচাৰ চলাই আছে মই কিন্তু আজি যোৱা নাই। মই ভয় খাই গ'লোঁ, মই খবৰ পালোঁ যে সেই তেওঁ প্ৰচাৰ চলাইছে, মই ভাবিলোঁ যে সেইখিনিতটো মই প্ৰচাৰ চলোৱাই নাই আজিলৈকে। পিছত গৈ পালোঁ যে সেইখিনি ৰূপহী সমষ্টিৰ অন্তৰ্গত, অসমৰ ৰাইজে থিৰাং কৰিছে যে কংগ্ৰেছৰ নেতৃত্বত মহাজোঁট চৰকাৰ হ'ব। 101 কংগ্ৰেছে পোৱা কথা আছিল মহাজোঁটে, কিন্তু যিদিনাই আমাৰ ভাগ্ৰামা মহিলাৰে মহাজোঁটত অংশগ্ৰহণ কৰিলে, গতিকে তাত আৰু 12টা প্লাছ হ'ব। গতিকে সেই ধৰণৰ চিন্তাধাৰাৰে আজি যেতিয়া গোটেই অসমত কংগ্ৰেছৰ ফালে বতাহ বলিছে, সকলোফালে চৌদিশে আজি কংগ্ৰেছ কংগ্ৰেছ, মহাজোঁট মহাজোঁট।